treatment pun sendiri kan yang dibuat. Masa aku yang dapat yang sendiri. Tidak, kalian dengan dokter aja. Tidak, kalian dengan dokter aja. জন্ম হোৱাৰ পিছত আনিলে সিজাৰ ৰুমৰ পৰা আনি পিনে তাৰপৰা কলে কি বোলে হেৰি ইমান দিনলৈকে যে হুচ অহা নাই আহিব নহয় হুচ আহিব বাইদেউ আহিব সেনেকেনে কয় চিষ্টাকেইজনে থৈ দিলে এতিয়াতো চাৰিটা বাজি গ'ল মানুহ এজনী বেবী জন্ম হোৱাৰ পিছত লগে লগে এটা হুচ আহে মানুহটো পূৰা মাৰি কিনে বেবী জন্ম নকৰে নহয় চব গম পায় মানুহজনীয়ে তেতিয়া ছাৰে ক'ব লাগিছিলে আগতেই যে আমি মানুহজনী বচাব নোৱাৰিম হুচ আহিছে বুলি কৈ কয় ঘৰৰ মানুহখিনি সেনেকে কৈ থৈ দিছে ইমান দেৰি এতিয়া চাৰিটা বাজি গ'ল এতিয়া চাৰিটা বজাৰ পিছত মানুহজনী মাৰি পিনে এতিয়া উলিয়াই দিবলৈ তো কথা নহয় এইটো এইটো মহন্ত ছাৰ তাই চিভিলতো চায় মানুহ ইয়াত টকা কমাবলৈ ইয়াত চায় টকাটো বেছি টকাটো ইয়াত লয় চিভিলত নলয় চিভিলত কম টকা লয় এইটো এইটো কি আদিত্য আদিত্য প্ৰেগনেন্সি হৈছিলে চিজেন কৰিছিলে ৰাতিপুৱা আপোনাৰ 7:30 বজাত তাৰপৰা চিজেনটো উলিয়ালে 9:30 বজাত উলিয়ালে গাড়ী ওলাই যাব নালাগে গাড়ী নালাগে ওলাই গাড়ী নিদিবি নাই হা নাই হা নাই হা নাই গাড়ী ওলাই গ'লে এইটো বেলেগ গাড়ী ন আহিব বুলি ক'লে যেতিয়ালৈকে চলে চিজেন পোৱা পিছত মোক আহিব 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 বুলি আহিছে তিনি ঘণ্টা পাৰ হৈ গ'লে 4 ঘণ্টা পিছত নাই হা তাৰপৰা আকৌ 5 ঘণ্টা আহিব গাড়ী ওলাই যাব নিদিবি আৰু আমি ভাবিছোঁ 5 ঘণ্টা মানত গাড়ী আহিব বুলি ফোনৰ ওপৰত ফোন ফোনৰ ওপৰত ফোন ছাৰক ফোন কৰি যায় ৰিচিপ্টে ৰিচিপ্ট কৰিছে ৰিচিপ্টে গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ ডিব্ৰুগড় আছোঁ বুলি কৈ আছে তাৰপিছত চিষ্টাৰে চাইছে চাইছে চোৱা দিছে চোৱা চিতা কৰিছে চিষ্টাৰে সোমাই দিলে কিন্তু এতিয়া বাইদেউ আকৌ উলিয়াই দিলে টেষ্ট লাগে বুলি ক'লে মই টেষ্ট আনিব গ'লোঁ আহি লগ নাপালোঁ বাইদেউ শুনিছোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।